দিয়াছো ওই আরে ওকে ছাড়ো আমি তোমাকে রাখছি না পুরত বাজারত দেখা গৈছে যে ইয়াতে পোখাখনে উচ্ছেদ অভিযান চলাইছে ইয়াতে যে ব্যবসায়িক প্রতিষ্ঠান আছে বাসগৃহ আছে এই বাসগৃহ বা ব্যবসায়িক প্রতিষ্ঠানত পোখাখনে উচ্ছেদ অভিযান চলোৱা দেখা গৈছে মই মোৰ সহযোগীক অনুৰোধ জনাইছো এই দৃশ্য দেখুৱাবলৈ ইয়াতে আপোনালোকে দেখা পাইছে ইয়াতে জেচিবিৰে বা বুলডজাৰে ইয়াতে পোখাখনে উচ্ছেদ অভিযান চলাই আছে ইয়াতে যথেষ্ট সংখ্যক পোখাখন ইয়াতে আমি দেখা পাইছো ইয়াতে পোখাখন বা অৰ্ধসামৰিক বাহিনী আৰক্ষীৰ মানুহ ইয়াতে আমি দেখা পাইছো আৰু ইয়াতে এই শ্ৰীৰামপুৰ বজাৰত এনেদৰে উচ্ছেদ অভিযান চলোৱা দেখা গৈছে অকল শ্ৰীৰামপুৰ বজাৰতে নহয় শ্ৰীৰামপুৰ বজাৰৰ যি পাৰ্শ্বৱৰ্তী অঞ্চল সেই অঞ্চলসমূহতো কিন্তু এনেদৰে উচ্ছেদ অভিযান চলোৱা দেখা গৈছে আৰু এই উচ্ছেদ অভিযান চলোৱাৰ মূল কাৰণটো হ'ল 127B ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কাৰণে যি মাটিৰ প্ৰয়োজন এই মাটিৰ কাৰণে ইতিমধ্যে বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা যি ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ আছিলে বাসগৃহ মালিক আছিলে সিহঁতক ইতিমধ্যে জাননী জাৰি কৰিছিল ইয়াৰ পৰা স্থানান্তৰ হোৱাৰ কাৰণে কিন্তু এনে স্থানান্তৰ নোহোৱাৰ কাৰণে আজি এনেদৰে প্ৰশাসনে উচ্ছেদ অভিযান চলাবলৈ বাধ্য হৈছে আমাৰ লগত আছে এজন এই কামাৰ শ্ৰীৰামপুৰ অঞ্চলৰ এজন সচেতন ব্যক্তি তেখেতৰ লগত আমি কথা পাতিম তাৰে কি ক'ব ধন্যবাদ নিউজ 18 লৈ কথা হ'ল এইটো আমাৰ 127B হাইরোড হৈ আছে ফুলবাড়ির পৰা ৰাষ্ট্ৰীয় ঘাইপথ নতুনকৈ নিৰ্মাণ হৈ আছে আৰু ইয়াৰ কাৰণে জমি অধিগ্ৰহণ কৰিছে চৰকাৰে আৰু কিছুমান মাটি মানে বেদখলকাৰীসকলো আছিলে তেওঁলোককো কিবা এটা ক্ষতিপূৰণৰ ব্যৱস্থা কৰিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো মানে অসমত বা দেশত হোৱা নাই এইটো আমাৰ ইয়াত হৈছে সেইকাৰণে শ্ৰীৰামপুৰবাসী নথৈ আনন্দিত কিন্তু কথা হ'ল যিহেতু এতিয়ালৈকে মুখ্যমন্ত্ৰীৰ কথাটো হ'ল মুখ্যমন্ত্ৰীয়ে 1,00,000 টকা কৰি সকলো দোকানদাৰক দিছিলে এইটো এটা অনুকম্পা হিচাপে পিছত তেওঁলোকে বেছিভাগে নিজে নিজে ভাঙি আছে উচ্ছেদ কৰিব লগা হোৱা নাই কিন্তু লাষ্ট ডেট আজি প্ৰশাসনে বান্ধি দিছিল দিয়াৰ পিছত আমাৰ ইয়াৰ ব্যৱসায়ীসকলে প্ৰায় 95% নিজে নিজে ভাঙি আছে আপোনালোকে চাব পাৰিব কিন্তু কিছুমান আছে চৰকাৰী ঠাই তেনেকুৱা এটা এটা প্ৰতীক্ষালয় আছিলে সেইটো চৰকাৰ মানে JCB লগাই ভাঙি আছে তো নতুনকৈ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ হ'বলৈ হ'লে আমাৰ ঠাইখিনি মুকলি কৰিব লাগিব আৰু তাত প্ৰশাসনে বান্ধি দিছে সীমা সীমাৰ ভিতৰত থকা যিটো প্ৰশাসনে সীমা বান্ধি দিছে সীমাৰ ভিতৰত থকা মানুহবিলাকক আজিৰ ভিতৰত খালী হ'বলৈ কঠোৰভাৱে নিৰ্দেশ দিয়া হৈছে কিয়নো এইখন ৰাষ্ট্ৰীয় ঘাইপথৰ কাম কালি আমাৰ কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে ভাৰ্চুৱেলি এইটোৰ কাম আৰম্ভ কৰিছে গতিকে এতিয়া কাম এইটো দ্ৰুতগতিত আৰম্ভ হ'ব প্ৰশাসনে জনোৱা মতে কালি আমাৰ গোসাঁইগাঁৱৰ SDO ছাৰে জনোৱা মতে যে ইয়াত আৰু কোনো কাল বিলম্ব নহ'ব 24ৰ ভিতৰত আমাৰ 50% কাম আৰু 25ৰ ভিতৰত এই ৰাষ্ট্ৰীয় ঘাইপথৰ কাম সম্পূৰ্ণ কৰাৰ বাবে জোৰদাৰ প্ৰচেষ্টা লোৱা হৈছে আজি যি প্ৰশাসনৰ ফালৰ পৰা উচ্ছেদ অভিযান চলোৱা হৈছে ইয়াতে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে বা উত্তেজনা নাই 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 এনেকুৱা হোৱা নাই প্ৰশাসনে উচ্ছেদ যিবিলাক আপোনালোকে চাই আছে JCB লগাই কৰি আছে এইবিলাক চৰকাৰী সম্পত্তি হয় তো চৰকাৰী সম্পত্তি চৰকাৰে ভাঙি আছে আৰু ৰাইজৰ সম্পত্তিবিলাক ৰাইজে দীৰ্ঘদিনৰ পৰা জাননী পাই আছে ৰাইজক বুজোৱা হৈ আছে যে আপোনালোকে হেৰি কৰক তো ৰাইজে যিবিলাক নিজে নিজে ভাঙি আছে তাত কোনো প্ৰশাসনে হস্তক্ষেপ কৰা নাই ইয়াতে এটা আশা অফিচ আছিলে ছাত্ৰ সংগঠনৰ তেওঁলোকৰ এতিয়া মানে তেওঁলোকে এটা কিবা চৰকাৰৰ পৰা পাবলগীয়া ধন আছিল সেইটো পোৱা নাই আমি শুনিছোঁ সেইকাৰণে তেওঁ ভাঙা নাছিলে সেইটো ভাঙিলে এইখিনিয়ে আৰু এইটো লৈ এই উচ্ছেদ অভিযানক লৈ ইয়াৰ ৰাইজৰ ভিতৰত কোনো উত্তেজনা বা প্ৰশাসনৰ ওপৰত ক্ষোভ এনেকুৱা পৰিলক্ষিত হোৱা নাই হয় ধন্যবাদ থাকিল হয় এটা কথা ক'ব লাগিব এয়া হ'ল ভাল খবৰ বুলি আমি ক'ব পাৰি এয়া হ'ল আজি পকাখনে যি শ্ৰীৰামপুৰ অঞ্চলত উচ্ছেদ অভিযান চলাইছে এই উচ্ছেদ অভিযানত কিন্তু কোনো ধৰণৰ যি ৰাইজ স্থানীয় ৰাইজে অপৰিতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব বিচৰা নাই বা কৰা নাই সুস্থভাৱে পকাখনে এই অঞ্চলত উচ্ছেদ অভিযান চলাইছে আৰু এটা কথা আমি ক'ব পাৰি এয়া হ'ল যে এই ব্যৱসায়িক প্ৰতিষ্ঠানৰ মালিক বা বাসগৃহৰ মালিকে কিছু শতাংশই কিন্তু নিজাববীয়াকৈ
এই গৃহময় ইয়ার পর স্থানান্তর করেছে আর কিছু মে জিওকলে করা নাই সেই অকল গৃহ বা দোকান ঘর বা ব্যবসায়িক প্রতিষ্ঠান কিন্তু পকা করে উচ্ছেদ অভিযান চলেছে আর সুস্থভাবে চলেছে ইয়াত কোনো ধরনের বেমেজালি সৃষ্টি হওয়া নাই আর এই উচ্ছেদ অভিযান গোসাইগর শ্রীরামপুর শ্রীরামপুরের যাওয়া 31 নম্বর রাষ্ট্রীয় হাইপথর পর আরম্ভ করে ইফালে বালাজান হয়ে ধুবরী লৈকে যাব আর এই 127 বি রাষ্ট্রীয় হাইপথ নির্মাণরত হাইপথর দুই কাকে থাকা যে রাষ্ট্রীয় হাইপথর মাটি মাটি থাকা যুম সম্পত্তি আছে ইয়ার পরা এই সম্পত্তি সময় আঁতরে পঠাবার কারণে এনেদরে কিন্তু ব্যবস্থা গ্রহণ করেছে পকাখনে। আরে ওদের সাথে আমি তোমাকে রাখছি না।